नमस्कार बंधुअल सानी टेक्नोलॉजी यूट्यूब चेनेल मैं सानी अपनालो सकलोके पुनर्बार स्वागत जानाइछो। तो बंधु बान्धवी आज सन्ध्या अपनालोकर बाबे नटाक गुरुत्वपूर्ण खबर उलाइछे। गुटेकिटा खबरे अपनालोकर बाबे बहुते गुरुत्वपूर्ण। तो सम्पूर्णके भिडिओटो हेखलके स्किप नकराके चाइ थाकक। तो बंधु बान्धवी एतियालेके जदि भिडिओटो लाइक करा नाय प्लीज एटा लाइक करिबो, भिडिओटो शेयर करिबो अपनालोकर फ्रेन्डसकलर माजत, आरु एतियालेके जदि ए चेनेलटो साबस्क्राइब करा नाय प्लीज साबस्क्राइब करि साइडत थका जदि बेल आइकन আছে প্রেস কৰি অল অপচনটো ক্লিক কৰিব। মই যেতিয়া আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ ভিডিঅ' সমূহ দিম তেতিয়া আপোনালোকে সকলোতকৈ ফাস্টত নোটিফিকেশ্যন সমূহ পাই থাকিব। তো বন্ধু বান্ধৱীসকল আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল আজি সন্ধিয়াৰ প্ৰথম খবৰটি হৈছে এটা ডাঙৰ খবৰ, এটা গুৰুত্বপূৰ্ণ খবৰ। স্বয়ম আঁচনিৰ অধীনত 2 লাখ যুৱক যুৱতীক দিয়া হ'ব 1000 কোটি টকা, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। সংবাদমেল সম্বোধন কৰি প্ৰথমে কৰোণাৰ সন্দৰ্ভত মন্তব্য স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। তেওঁ সংবাদমেলত লগতে কয় চিকিৎসকসকলক 10 দিন কাম কৰাই 7 দিন জিৰণি দিয়া হ'ব, প্ৰায় 1.5% পজিটিভৰ হাৰ বৃদ্ধি পাইছে, পষ্ট কোভিডত বহু লোকৰ মৃত্যু হৈছে, কিন্তু শুনি থকা হিচাপে প্ৰায় 1000 লোকৰ মৃত্যু হৈছে কোভিড হৈ থকা আৰু কোভিডৰ পৰা সুস্থ হোৱাৰ পাছত। অর্থনীতি জিয়াই রাখিব লগার বাবে পরিস্থিতি জটিলের পৰা জটিল হৈ গৈ আছে, তিনিটা আঁচনির কথা উল্লেখ করে হিমন্ত বিশ্ব শর্মায়। সংশোধিত বা পুনরুজ্জীবিত স্বয়ম অর্থাৎ স্বামী বিবেকানন্দ ইউথ এম্পাওয়ারমেন্ট যোজনা অনুসৰি অহা 3 মাহত রাজ্য সরকারে 1000 কোটি টাকা খরচ করব বিচাৰিছে। 2 লাখ যুবক যুবতীক 50,000 টাকাকৈ সাবসিডি চিপ কেপিটেল দিয়া হব। 1 সেপ্টেম্বৰ আগতে কালেক্টিভ এফ্ট আৰম্ভ কৰিছিল, তেওঁলোকক দিয়া হ'ব। প্ৰতি বছৰে এই আঁচনি চলি থাকিব, যিবোৰে সাময়িকভাৱে নিজে একত্ৰিত কৰিছে তেনেকুৱা গ্ৰুপসকলে এই ধন লাভ কৰিব। 5 জনীয়া গ্ৰুপ হ'লে 2.5 লাখ দিয়া হ'ব, অৰ্থাৎ প্ৰতিজন ব্যক্তিক 50,000 টকা দিয়া হ'ব। 16 সেপ্টেম্বৰত আমি এটা পৰ্টেল কৰিম, সেই পৰ্টেলটোত গ্ৰুপবোৰে এপ্লিকেশ্যন কৰিব, তাত গ্ৰুপটোৰ বেংক একাউণ্ট আৰু সদস্যসকলৰ বেংক একাউণ্ট দিব লাগিব। যেতিয়াই আবেদন দিয়া হ'ব তেতিয়া জিলাসমূহলৈ প্ৰেৰণ কৰা হ'ব, কোনো ৰাজনৈতিক ব্যক্তি এই জিলা পৰ্যায়ৰ কমিটিত নাথাকিব। 3 দিনৰ বাবে এই গ্ৰুপটোত দিয়া হ'ব, তাৰ পাছত দাখিল কৰিব এটা ব্যৱসায়ৰ প্লেনিং। টকা দিয়া হ'ব প্ৰতিজন ব্যক্তিৰ ব্যক্তিগত একাউণ্টত, কিন্তু প্ৰথমে 30,000 টকা দিব লাগিব। এই ধন জমা দিব লাগিব যুৱক যুৱতীসকলৰ গ্ৰুপটোত, যদি তেনে নকৰে তেন্তে 5-20,000 টকা লাভ নকৰিব। তেওঁলোকক সকলো বিভাগৰ বাবে বিনামূলীয়া ৰেজিষ্ট্ৰেশ্যন দিয়া হ'ব। এই গ্ৰুপটোৰ সদস্যসকলে কমেও মেট্ৰিক পাছ কৰিব লাগিব আৰু বয়সৰ সময়সীমা 40 বছৰ হ'ব লাগিব। আৰু আজিৰ 2 নম্বৰ খবৰটি হৈছে দুৰ্গোৎসৱৰ আয়োজন বন্ধ কৰাৰ আহ্বান আলফা স্বাধীনৰ। কৰোণাতংকৰ মাজতে চৰকাৰে শাৰদীয় দুৰ্গোৎসৱ আয়োজনৰ আঁচনি গ্ৰহণ কৰাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আলফা স্বাধীনে। এক প্ৰেছ বিবৃতিযোগে চৰকাৰৰ এই সিদ্ধান্তৰ তীব্ৰ বিৰোধিতা কৰিছে নিষিদ্ধ ঘোষিত সংগঠনটোৱে। সংগঠনটোৱে কয় যে কৰোণাতংকৰ বাবে চৰকাৰে অসমৰ জাতীয় উৎসৱ ৰঙালী বিহুক বৰ্জন কৰিবলৈ আহ্বান জনাইছিল, কিন্তু এতিয়া চৰকাৰে কি যুক্তিত দুৰ্গোৎসৱৰ আয়োজনৰ অনুমতি দিছে বুলিও প্ৰশ্ন কৰে চৰকাৰক সংগঠনটোৱে। দুৰ্গোৎসৱৰ আয়োজন বন্ধ কৰিবলৈ আহ্বান জনায়। আৰু আজিৰ 3 নম্বৰ খবৰটি হৈছে এটা ব্ৰেকিং নিউজ, ৰাজ্যত শনি আৰু দেওবাৰে নাথাকিব সাপ্তাহিক লকডাউন, প্ৰত্যাহাৰ নৈশ সান্ধ্য আইন। শনিবাৰৰ পৰা নাথাকিব সাপ্তাহিক লকডাউন, সাপ্তাহিক লকডাউনৰ লগতে প্ৰত্যাহাৰ নৈশ সান্ধ্য আইন। ৰাজ্যৰ জনসাধাৰণক কোভিড প্ৰটকল মানি চলিবলৈ আহ্বান ৰাজ্য চৰকাৰৰ মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণৰ। টুইটাৰযোগে মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণই জনালে এই কথা। তো বন্ধু বান্ধৱীসকল এনে যি শনি আৰু দেওবাৰে বন্ধ দিয়ে এতিয়া সেই বন্ধ উঠাই লোৱা হৈছে, আৰু 9 বজাৰ পৰা যি নৈশ আহান দিয়ে সেয়াও উঠাই লোৱা হৈছে। আপোনালোকে এতিয়া বিন্দাছ ঘূৰিব পাৰিব আৰু সামাজিক যি নীতি নিয়ম চৰকাৰে বান্ধি দিছে সেইসমূহ নীতি নিয়ম মানি চলি থাকিব দিছে। আৰু আজিৰ 5ৰ খবৰটি হৈছে ষ্টেট বেংকৰ গ্ৰাহকসকলৰ বাবে ডাঙৰ ঘোষণা। ষ্টেট বেংকৰ ইণ্টাৰনেট বেংকিং পৰ্টেলৰ পৰা একাধিক সুবিধা লাভ কৰে গ্ৰাহকে। একাউণ্টৰ বেলেঞ্চ পৰীক্ষা কৰাৰ লগতে ফাণ্ড ট্ৰান্সফাৰ, নতুন চেকবুকৰ বাবে আবেদন, ডেবিট কাৰ্ডৰ বাবে আবেদনৰ দৰে কামসমূহ ঘৰতে বহি কৰিব পাৰে গ্ৰাহকসকলে। তাৰ বাবে ইণ্টাৰনেট বেংকিঙৰ ইউজাৰ নেম আৰু পাছপৰ্ট থকাটো প্ৰয়োজন। ষ্টেট বেংকৰ ফালৰ পৰা টুইটাৰযোগে জনোৱা হৈছে যে গ্ৰাহকসকলে ঘৰতে বহি ইণ্টাৰনেট বেংকিঙৰ জৰিয়তে মুঠ 8টা কাম কৰিব পাৰিব। ধন লেনদেনৰ লগতে ATM কাৰ্ডৰ বাবে আবেদন, ডিপ'জিট একাউণ্ট সংক্ৰান্তীয় কাম, বিল পে'মেণ্ট, ছেভিংছ বেংক একাউণ্ট ষ্টেটমেণ্ট, চেকবুকৰ বাবে আবেদন, UPI আৰম্ভ আৰু
বন্ধ করা টেক্স পেমেন্ট করার সুবিধা লাভ করব গ্রাহকে। নেট ব্যাংকিং আরম্ভ করার আগতে গ্রাহক সকলে ব্রাঞ্চলে যাব লাগিব। এখন নির্দিষ্ট ফর্ম ফিল আপ করার পিছত এই সেবা আরম্ভ হব। তার আগতে আপনার একটা প্রিপেড কিট দিয়া হব, কিন্তু ব্যাংকর শাখালে যার সময় না থাকলে ঘরের পরাই নেট ব্যাংকিং সুবিধার বাবে রেজিস্টার করব পারে। ইয়ার বাবে কি করব লাগিব সাওক, SBI নেট ব্যাংকিং হোম পেজ অনলাইন SBI.com লৈ যাওক। ইয়ার পিছত নিউ ইউজার রেজিস্ট্রেশন অ্যাক্টিভেশনত ক্লিক করিব লাগিব। অ্যাকাউন্ট নম্বর, CIF নম্বর, ব্রাঞ্চ কোড, দেশ, রেজিস্টার্ড মোবাইল নম্বর সহ প্রয়োজনীয় তথ্য পূরণ করে সাবমিটত ক্লিক করক। ইয়ার পিছত আপনার রেজিস্টার্ড নম্বরলৈ OTP আহিব। টেম্পোরির ইউজার নেম আর পাসপোর্ট তৈয়ার করে রেজিস্ট্রেশন এই প্রক্রিয়া সম্পূর্ণ করে সাবমিট বুটামত ক্লিক করক। টেম্পোরারি ইউজার নেম আর পাসপোর্ট ব্যবহার করে লগ ইন করক। ইয়ার পিছত আপনার ইচ্ছা অনুযায়ী এটা ইউজার নেম আর পাসপোর্ট বনায় লোক যুক্ত স্থায়ীভাবে থাকি যাব। আর আজির 4 নম্বর খবরটি হয়েছে মহানগরীর এখন ব্যক্তিগত বিদ্যালয়ের আজব কাণ্ড, সরকারি নিয়ম উলঙ্ঘা করে চলাই গেছে পাঠদান। সমগ্র রাজ্যত লগতে গুৱাহাটী মহানগরীত অভাবনীয় হারত বৃদ্ধি পাইছে করোনা রোগীর লগতে মৃতকর সংখ্যা। তেনে সময়তে স্থায়ী বিভাগের নীতি নির্দেশনাক বুহা আঙুলি দেখায় একাংশ ব্যক্তিগত বিদ্যালয়ে চলাই গেছে পাঠদান। তেনে এক অনুরূপ ঘটনা সংঘটিত হয়েছে মহানগরীর মাছমজিয়ার নুনমাটি থানার অন্তর্গত নেপালী চকর ইন্ডিয়ান পাবলিক স্কুল নামের এখন ব্যক্তিগত বিদ্যালয়ত। বিদ্যালয়খনত কোনো সামাজিক দূরত্ব নমনাকৈ প্রায় অর্ধশতাধিক ছাত্র ছাত্রী গ্রহণ করে আছে পাঠদান। বিদ্যালয়খনত নাই কোনো সেনিটাইজার অথবা হাত ধোয়ার ব্যবস্থা। উল্লেখ যে রাজ্যের শিক্ষামন্ত্রীয়ে প্রথম অবস্থাত 1 সেপ্টেম্বরের বিদ্যালয়সমূহ খোলার পরিকল্পনা হাতত লৈছিল, যদিও করোনার ভয়াবহতার বাবে 1 অক্টোবরলৈ পিছুয়াই দিয়া হয়েছে বিদ্যালয়সমূহ খোলার সিদ্ধান্ত। কিন্তু তেনে সময়তে নুনমাটি ইন্ডিয়ান পাবলিক স্কুলের কর্তৃপক্ষই নিজের মইমতালিরে প্রশাসনের অজ্ঞাতে চলাই আছে পাঠদান, যার ফলত ছাত্র ছাত্রীর স্বাস্থ্যের প্রতি নামি আহিছে তীব্র ভাবুকি। এতিয়া প্রশ্ন হয় সরকারের নীতি নির্দেশনাক ভেঙুচালি করা এই সকল ব্যক্তিগত খণ্ডের বিদ্যালয়ক নাকি লগাব পারিবনে বিভাগীয় কর্তৃপক্ষই। আর আজির পাঁচর খবরটি হয়েছে মন্ত্রী হিমন্ত বিশ্ব শর্মার সংবাদমেল, করোনার চিকিৎসা সন্দর্ভত কি কলে মন্ত্রী হিমন্ত বিশ্ব শর্মায়। শুকুরবার দিনের 12 বজাত সংবাদমেল সম্বোধন করে মন্ত্রী হিমন্ত বিশ্ব শর্মায়। করোনার সন্দর্ভত মন্তব্য করে মন্ত্রী হিমন্ত বিশ্ব শর্মায়। পেয়িং কেবিনেটত থকা ব্যক্তিয়ে টাকা দিবলগিয়া হওয়া এবাবে সম্পূর্ণ করোনার চিকিৎসা বিনামূলীয়া, কেবল কেবিনের বাবেহে দিব লাগিব ধন। খোয়া বোয়া প্লাজমা বেজি আদির বাবে ধন লওয়া নাই। মেডিকেল কলেজ বা পেয়িং কেবিনেট থকা সকলের বাবে প্লাজমা বিনামূলীয়া, কিন্তু নার্সিং হোমত কেবল প্লাজমা কিটর বাবে ধন লওয়া হয়েছে। যদি বেলেগ জেলার লোক গুৱাহাটীত চিকিৎসাধীন হয়ে থাকে তেন্তে তেওঁলোকক ঘরত থার বাবে সরকার ব্যবস্থা করে দিব, কিন্তু গুৱাহাটী মহানগরীরে কোনো লোক সুস্থ হওয়ার পাছত নিজের ধনরে যাব লাগিব ঘরলৈ। 24 ঘণ্টাত কোভিড টেস্টর ফলাফল যদি লাগে তেন্তে ধন দিব লাগিব। গুৱাহাটী উচ্চ ন্যায়ালয় কোভিডক লৈ চিন্তা প্রকাশ করেছে। রাজ্য সরকারে কোনো লকডাউন দিব নোৱাৰে, কেন্দ্রীয় সরকারের অনুমতি অনুসরিহে দিব পারিব লকডাউন। সকলে মাস্ক পরিধান করক, মাস্ক নিপিন্ধিলে 500 টাকা জরিমানা লওয়া বাধ্যতামূলক করা হব। এই ক্ষেত্রে উপায়ুক্ত আর আরক্ষীয় ভূমিকা লব লাগিব। শনিবারে আরক্ষী আর আনবুর বিভাগের সঙ্গে উচ্চ ন্যায়ালয়ের নির্দেশের সন্দর্ভত আলোচনাত বহিব। 3000তকৈ প্রতিদিনে কোভিড পজিটিভ ধরা পড়লে পরিস্থিতি জটিল হব। আর আজির পাঁচর খবরটি হয়েছে চাহ বাগিচা ধন পুরস্কার আসনি, 8 লাখ একাউন্টত দিয়া হব 3000 টাকা। অসম চাহ বাগিচা ধন পুরস্কার আসনির অধীনত চাহ বাগিচার প্রায় 8 লাখ একাউন্টত দিয়া হব 3000 টাকা। জনতা ভবনত অনুষ্ঠিত সংবাদমেল সম্বোধন করে বিত্তমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় আজি ঘোষণা করে এই কথা। মন্ত্রীগুলো কয় যে অসমৰ চাহ শ্রমিকসকলক ব্যাংকিং লিঙ্কেজের লগত সম্পর্কিত করার ছাত্রত 2017-18 চনত 6,33,441টা একাউন্ট খোলা হয়েছিল। সেই সময়ত চাহ শ্রমিকক সকাহ দিয়া তথা ব্যাংক একাউন্ট সমূহ জিয়াই রাখার ছাত্রত 2,500 টাকাকৈ একাউন্টত জমা দিয়া হয়েছিল। 2018-19তো এই আসনিখন কার্যকরী করা হয়েছিল। ব্যাংক একাউন্ট খুলিবলৈ বাকি রা চাহ শ্রমিকসকলক পুনের এবার ব্যাংকিং ব্যবস্থার মাজলে অনার বাবে। সেই মর্মে ব্যাংক একাউন্টের সংখ্যা 7,15,979 বৃদ্ধি করা হয় আর পুনের 2,500 টাকালৈ আগবহা হয়। বিত্তমন্ত্রীগুলো এতিয়া চাহ শ্রমিকর এই একাউন্টর 250 কোটি টাকা আসনিখনের ধার্য করা বলে জানিবলৈ দিয়ে।
উক্ত 715,979টা একাউণ্টকে ধৰি আৰু 84,021টা একাউণ্টৰ সংখ্যা যোগ দি মুঠ 8,00,000 একাউণ্টত 3,000 কোটি টকা জমা কৰাৰ সিদ্ধান্ত ৰাজ্য চৰকাৰে গ্ৰহণ কৰা বুলি জানিবলৈ দিয়ে। উক্ত টকা জমা দিয়া প্ৰক্ৰিয়া আগন্তুক 15 নৱেম্বৰৰ ভিতৰত শেষ কৰা হ'ব বুলি মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে। বিত্তমন্ত্ৰীগৰাকী এই আঁচনিক লৈ সুখী বুলি মন্তব্য কৰি কয় যে কোভিডকালীন অৱস্থাত এই একাউণ্টৰ জৰিয়তে মহিলা চাহ শ্ৰমিকসকলক সকাহ দিয়াৰ লগতে এতিয়া অৰুণোদয় আঁচনিৰ ক্ষেত্ৰতো এই একাউণ্ট ব্যৱহাৰ কৰিব পৰা যাব বুলি উল্লেখ কৰে। আৰু আজিৰ পাছৰ খবৰটি হৈছে উদ্যমিতা বিকাশৰ লক্ষ্য 2,00,000 যুৱক যুৱতীক চৰকাৰে প্ৰদান কৰিব 50,000 কৈ। উদ্যমিতা বিকাশৰ লক্ষ্যৰে তথা ক্ষুদ্ৰ উদ্যোগৰ প্ৰতি যুৱশক্তিক আগবঢ়াই অনাৰ বাবে ৰাজ্য চৰকাৰে অসমৰ 2,00,000 যুৱক যুৱতীক প্ৰদান কৰিব 50,000 কৈ অনুদান আজি জনতা ভৱনত সম্বোধন কৰা এখন সংবাদমেলত এই কথা ব্যক্ত কৰে বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। প্ৰাৰম্ভিক মূলধন হিচাপে এই ধন আগবঢ়োৱা হ'ব স্বামী বিবেকানন্দ আছাম যুথ এম্পাৱাৰমেণ্ট যোজনাৰ অধীনত। ইতিমধ্যে 1,000 কোটি টকা এই আঁচনিৰ বাবে নিৰ্ধাৰণ কৰা হৈছে বুলি মন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে। 1 ছেপ্টেম্বৰৰ আগত পঞ্জীয়নভুক্ত আত্মসহায়ক গোট বা আন সংগঠিত গোটৰ সদস্যক উদ্যমিতা বিকাশৰ বাবে এই অনুদান আগবঢ়োৱা হ'ব। আনহাতে সদস্যগৰাকীৰ বয়স 40 বছৰৰ ওপৰত হ'ব নালাগিব আৰু তেওঁ কমেও হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হ'ব লাগিব। আৰু আজিৰ পাছৰ খবৰটি হৈছে মাস্ক নিপিন্ধিলে 500 টকা জৰিমনাৰ নিৰ্দেশ। উচ্চ ন্যায়ালয়ৰ কৰোণাক লৈ কঠোৰ হ'ব চৰকাৰ। কোভিড-19ক লৈ কঠোৰ হ'বলৈ বাধ্য ৰাজ্য চৰকাৰ, এই কথা জানিবলৈ দিয়ে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আজি জনতা ভৱনত সম্বোধন কৰা এখন সংবাদমেলত মন্ত্ৰীগৰাকীয়ে কয় যে কোভিড-19 ৰোগীৰ বৰ্ধিত ৰূপক লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ে উদ্বিগ্নতা প্ৰকাশ কৰিছে আৰু ৰাজ্য চৰকাৰক কঠোৰ হ'বলৈ আহ্বান জনাইছে। সেই মৰ্মে কালি মাস্ক নিপিন্ধা লোকক 500 টকা জৰিমনা বিহিবলৈ ৰাজ্য চৰকাৰক নিৰ্দেশ দিছে ন্যায়ালয়খনে। জিলা উপায়ুক্ত আৰু আৰক্ষী প্ৰশাসন এনে জৰিমনা আদায়ৰ ক্ষেত্ৰত বিশেষ গুৰুত্ব প্ৰদান কৰিবলৈ আহ্বান জনাইছে ন্যায়ালয়ে। ইয়াক লৈ কাইলৈ আৰক্ষী উপায়ুক্তৰ লগত আলোচনা মৰ্মে ৰাজ্য চৰকাৰে উচ্চ ন্যায়ালয়ৰ নিৰ্দেশনা আখৰে আখৰে পালন কৰিব। এই ক্ষেত্ৰত সকলোৱে কোভিড প্ৰট'কল মানি চলিবলৈ অনুৰোধ জনাই মন্ত্ৰীগৰাকীয়ে। আনহাতে লকডাউনৰ প্ৰসংগত কয় যে কেন্দ্ৰীয় চৰকাৰৰ আনলক 4ৰ নিয়ম অনুযায়ী লকডাউনৰ দৰে বিশেষ ব্যৱস্থা এতিয়া কেন্দ্ৰীয় চৰকাৰৰ পৰা নিৰ্দেশনা অনুযায়ীহে ল'ব পৰা যাব। স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কয় যে কালি দিনত 3,000 কোভিড পজিটিভ ৰোগী পোৱা গৈছে অসমত। এনে অৱস্থাত এই মাহটোত 30 দিনত 90,000 কৰোণা ৰোগী ওলোৱাৰ সম্ভাৱনা আছে। ই ৰাজ্যখনৰ বাবে চিন্তনীয় বিষয়। গতিকে এনে অৱস্থাৰ পৰা মুক্তি পোৱাৰ স্বাৰ্থত ৰাজ্য চৰকাৰে কঠোৰ নোহোৱাৰ অন্য উপায় নাই। তো বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা বেল আইকনটো প্ৰেছ কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ। তো বন্ধু বান্ধৱীসকল, আজিলৈ বাই বাই। আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। জয় আই অসম।